এআইডিএফৰ বিধায়ক আছিল, মাইনৰিটিৰ মানুহ, তেখেতে মসজিদত গৈছিল, মন্দিৰত অহা নাছিল। কিন্তু মই মসজিদ মন্দিৰ দুইটাত যাব লগা হ'ল, হওঁতে এটা ছাইড মোৰ বন্ধ হৈ গ'ল। মই আজি 2 তাৰিখে আমাৰ মেয়ৰ ৰিজাল্ট ওলাইছিল, 2 তাৰিখৰ পৰা বিধায়ক আছিলোঁ মেয়ৰ। আজি পুৰা 4 মাহ হ'ল মই বিধায়ক পদ ত্যাগ কৰিলোঁ। ত্যাগ কৰাৰ কাৰণেই হ'ল এটা ত্যাগৰ প্ৰতি হৈ ঐতিহাসিক সমষ্টি ভৱানীপুৰ সমষ্টিত বহি নামটো ৰাখিব বিচাৰিছোঁ। কাৰণ ভৱানীপুৰ খৰ্গেশ্বৰ তালুকদাৰৰ ঐতিহাসিক নাম বিজড়িত হৈ আছে। তাতে AUDF 3 বাৰ য'ত আমাৰ হিন্দু মানুহখিনিয়ে বহুত কষ্ট পাইছে, মনকষ্ট পাইছে, হতাশাত ভুগি আছে, য'ত আমাৰ উন্নতিৰ তিলমাত্ৰ ই পৰা নাই চৰকাৰৰ পৰা, মই মৰ্মে মৰ্মে উপলব্ধি কৰিছিলোঁ। মই তাত কৰি উপলব্ধি কৰিছিলোঁ মৰ্মে মৰ্মে যে মই AUDF বিধায়ক হোৱাৰ পিছত 17 নামঘৰত মোৰ বন্ধ হৈ গৈছিল প্ৰৱেশ। তেনেকুৱা এটা অৱস্থাত মই বৰ দৌৰ্দল্যমান অৱস্থাত পৰিছিলোঁ, ময়ো মনকষ্ট পাইছিলোঁ আৰু আমাৰ মানুহখিনিও সমষ্টিবাসী বৰ মনকষ্ট পাইছিল। সেইকাৰণে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক, আজিৰ CM হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যক্ৰমণিকাত আৰু BJP দলৰ যিটো তেওঁলোকৰ কাৰ্যক্ৰমণিকাত আদৰ্শত মই আপ্লুত হৈ মই ঐতিহাসিক আজি ঘটনা কৰিলোঁ। কাৰণ বোধহয় অসম বিধানসভাত এনেকুৱা ঘটনা নাই, 3 মাহতেই MLA পদ ৰিজাইন দিয়া। আৰু মই উপলব্ধি কৰি সমষ্টিবাসীৰ কাৰণে, সমষ্টিবাসীৰ উন্নতিৰ কাৰণে, আমাৰ মানুহখিনিৰ মনকষ্ট আঁতৰোৱাৰ কাৰণে মই মোৰ বিধায়ক পৰাজী ত্যাগ কৰিলোঁ। ভুল সিদ্ধান্ত নাছিল। ৰাজনীতিয়ে বহুত ৰাস্তা দেখুৱায়, কোন ৰাস্তাইদি ক'ত যাব লাগে ক'ব নোৱাৰি। গতিকে ৰাজনীতিৰ সেইটো এটা ৰাস্তা আছিল আৰু সেই ৰাস্তাটো ভুল সিদ্ধান্ত নাছিল। কিন্তু তাৰপিছত দেখিলোঁ মই বৰ মনকষ্ট পালোঁ, মানুহখিনি বৰ মনকষ্ট বোলে। কাৰণ ঐতিহাসিক সমষ্টি খৰ্গেশ্বৰ তালুকদাৰৰ নাম বিজড়িত সমষ্টি, এই সমষ্টিটোত মই বিধায়ক হোৱাৰ পিছত দেখিলোঁ মানুহখিনি বৰ মনকষ্ট বোলে। আনকি মোৰ নিচিনা আগতেই আমাৰ AUDF-ৰ বিধায়ক আছিল, মাইনৰিটিৰ মানুহ, তেখেতে মসজিদত গৈছিল, মন্দিৰত অহা নাছিল। কিন্তু মই মসজিদ মন্দিৰ দুইটাত যাব লগা হ'ল, হওঁতে এটা ছাইড মোৰ বন্ধ হৈ গ'ল, যাৰ কাৰণে ময়ো বৰ মনকষ্ট পালোঁ। মই নিজেই ইস্কনৰ শিষ্য ভক্ত, মই জয়ানগৰ চাৰিআলিত ইস্কনত মই মাটি দান কৰা মানুহ, মই ইস্কন মন্দিৰত যাবলৈ মোৰ মনৰ সংকোচ হৈ গ'ল। আজি বিধায়কৰ 3 মাহ হ'ল, ইস্কন মন্দিৰত মই যাব পৰা নাই।